নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক স্বাগতম জনাইছোঁ মোৰ শিক্ষামূলক ইউটিউব চেনেলটোলৈ। তো VKNRL স্কুল অফ নার্সিং নুমলীগড়, তো আপোনালোকৰ যিহেতু অনলাইন প্ৰচেছ হৈ আছে, তো আজি আমি কথা পাতিম সিলেবাসৰ বিষয়ে। তো যদিহে আপোনালোকৰ কিবা কোৱেশ্যন থাকে, তো ইয়াতে আপোনালোকে ফোন নাম্বাৰ এটা দেখিছে, তো ইয়াতে আপোনালোকে ফোন কৰি সুধি ল'ব পাৰে আপোনালোকৰ কিবা প্ৰব্লেম থাকিলে। তো আপোনালোকে যদি অনলাইন কৰা নাই এতিয়ালৈকে অনলাইন কৰি ল'ব। তো ৱেলকাম VKNRL স্কুল অফ নার্সিং। তো ইয়াতে আপোনালোকৰ ডাউনলোড প্ৰস্পেক্টাছ দিয়া আছে, নটিফিকেশ্যনসমূহ চাই ল'ব, এডমিশ্যন নটিচ ইয়াতে আপোনালোকে চাই ল'ব, এলিজিবিলিটি ক্ৰাইটেৰিয়া এণ্ড এডমিশ্যন প্ৰচিডিউৰো চাই ল'ব পাৰিব, ইনষ্ট্ৰাকশ্যন ফৰ এপ্লিকেণ্ট। আৰু আমি যিহেতু কথা পাতিবলৈ আহিছোঁ ইয়াতে আপোনালোকৰ চিলেবাছৰ বিষয়ে, চিলেবাছটো আমি চাম। তো চিলেবাছসমূহত ইয়াতে চিলেবাছ ফৰ এণ্ট্ৰেন্স এক্সামিনেশ্যন ক্লিক কৰি দিব, তো চিলেবাছখন ওলাই যাব, আমি ক্লিক কৰি দিম। তো ইয়াতে চিলেবাছখনত আপোনালোকে ক্লিক কৰাৰ লগে লগে এখন অ'পেন হৈ গ'ল। তো চিলেবাছ ফৰ এণ্ট্ৰেন্স এক্সামিনেশ্যন, দিছ ইজ টু ইনফৰ্ম ডেট দি টেণ্টেটিভ ডেট ফৰ এণ্ট্ৰেন্স এক্সামিনেশ্যন ইজ 23rd অক্টোবৰ। তো 23rd অক্টোবৰে ৰিলিজ কৰিছিলে যিহেতু এইটো আপোনালোকৰ এণ্ট্ৰেন্সৰ চিলেবাছ। তো দি চিলেবাছ ফৰ এণ্ট্ৰেন্স এক্সামিনেশ্যন ইজ এছ ফল'জ। তো এইটো যোনটো নেকি আপোনালোকৰ চিলেবাছ এই তলত দিয়া ধৰণে ফ'ল' কৰিব। তো দিয়া আছে, প্ৰথমটো দিয়া আছে কি দিয়া আছে চাই ল'ব মন দি। প্ৰথমটো দিয়া আছে মেথমেটিক্স হাই স্কুল লেভেলৰ আহিব যিহেতু 20 মাৰ্কছৰ দিয়া আছে। নেক্সট কুৱেশ্যন নেক্সটত দিয়া আছে আপোনালোকৰ জেনেৰেল নলেজ। তো প্ৰথমটো দিয়া আছিলে মেথমেটিক্স হাই স্কুল লেভেল, আৰু জেনেৰেল ছায়েন্সৰ দিয়া আছে আপোনালোকৰ হাই স্কুল লেভেল এণ্ড মেইনলি বায়'লজি, বিশেষকৈ বায়'লজি পাৰ্ট টুৰ পৰা আহিব বুলি কৈছে হাই স্কুলৰ লেভেলৰ। তো 20 নম্বৰ আহিব ইয়াতো, আগৰটো 20 নম্বৰ আহিব। তো জেনেৰেল নলেজ ইনক্লুডিং বিবেকানন্দ কেন্দ্ৰ, তো জেনেৰেল নলেজ আহিব যিহেতু আপোনালোকৰ 3 নম্বৰত দিয়া আছে 20টা অথবা 20 নম্বৰৰ। ইংলিছ দিয়া আছে আপোনালোকৰ ইয়াতো আপোনালোকৰ 20 নম্বৰ ইংলিছৰ যিহেতু ইয়াতো 20 নম্বৰ ইংলিছটোত। আৰু লজিকেল ৰিজনিং এণ্ড এপ্টিটিউড দিয়া আছে আপোনালোকৰ 20 নম্বৰ, অথবা আপোনালোকৰ প্ৰত্যেকটো ইয়াতে 5টা দিয়া আছে টপিক, প্ৰত্যেক 5টাৰে 20টাকৈ কুৱেশ্যন আহিব আৰু 100 নম্বৰ টোটেল আহিব। তো সকলোবোৰ আপোনালোকে এতিয়া গম পালে। তো আপোনালোকে এই চেনেলটোতে সকলোবোৰ ভিডিঅ' পাই থাকিব, তো নিশ্চয়কৈ আপোনালোকে এই চেনেলটো ফ'ল' কৰি ৰাখিবলৈ নাপাহৰিব। তো ডেইলি ৱাইজ আমি ভিডিঅ'সমূহ দিবলৈ চেষ্টা কৰিম। তো এইটো আছিলে আপোনালোকৰ সৰু সুৰা ইনফৰ্মেশ্যন, যিহেতু চিলেবাছ জনাটো অতিকৈ প্ৰয়োজন আপোনালোকৰ এক্সাম দিয়াৰ আগতে। তো আমি 1 তাৰিখৰ পৰা যিহেতু আৰম্ভ কৰিম বুলি কৈছিলোঁ, যিহেতু আপোনালোকৰ টপিক ৱাইজ কুৱেশ্যন এনচাৰ কৰিম বুলি, তো আমি পাৰিলে আজিৰ পৰাই দিবলৈ চেষ্টা কৰিম। তো আজিলৈ আহোঁ, নেক্সট ব্লগ পাম, ধন্যবাদ।